স্বাগতম জনাইছো নিউজ লাইভৰ বিশেষ অনুষ্ঠানলৈ। আৰু আমি এতিয়া উপস্থিত আছো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী বাসগৃহত। আৰু এতিয়া পুৱা 8 বাজিছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে ওলাব। আৰু আজি আমি গোটেই দিন তেওঁক ফলো কৰিম আৰু চাম যে কিদৰে প্ৰচাৰ চলায়, প্ৰচাৰৰ আঁৰৰ গোটেই কাহিনী কিদৰে পৰিকল্পনাবোৰ হয়, প্ৰতিটো মুহূৰ্তৰ খবৰ আজি এটা দিন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে। দুহেজাৰ একৈছ বিধানসভা নির্বাচনের আটাইতকৈ চর্চিত আটাইতকৈ ব্যস্ত ব্যক্তি ডক্টর হিমন্ত বিশ্ব শর্মা, সকল সময়তে চর্চাত, লগতে বহু বিতর্কও। ডক্টর হিমন্ত বিশ্ব শর্মা কেনেকৈ দিনটোৰ আৰম্ভণি করে আর কেনেকৈ দিনটো শেষ করে? আমার সঙ্গে আছে ডক্টর হিমন্ত বিশ্ব শর্মা। আর আমি সমগ্র নির্বাচনের প্রচারের আদি করে সকল কথা আমি জানিবলৈ চেষ্টা করিম। আপনি প্রত্যেক মিটিংতে রাইজক কয় যে ভালে আছে, ভাল হবনে? এটা আমি খুঁজিছো প্রথম পর্যায়ের নির্বাচনের পিছত ভালে হবনে, ভাল ভাল হয়েছে নে? কি ভাল হয়েছে? 39-40 সিট আমি পাম প্রথম পর্যায়ের। কিহৰ ভিত্তিত গোটেই কথা? ইয়াত কোনো ভিত্তি নাথাকে, ৰাইজৰ লগত কথা বতৰা, ফিডবেক, ৰেছপঞ্চ। পলিটিচিয়ানে এটা কাউণ্টিং কৰা নিজৰ নিয়ম আছে। মোৰ যিমানখিনি মোৰ হাতত খবৰ আছে, 39-41 সিটৰ ভিতৰত আমি চিট পাম। আটাইতকৈ হেভিৱেট বুলি কোৱা হৈছে প্ৰাৰ্থীসকল, সেইটো প্ৰথম পৰ্যায়ত আছে। মই নাম কৈ যাম, আপুনি জিকিব বা হাৰিব উত্তৰ লাগে মোক। ৰিপুণ বৰা হাৰিব, অখিল গগৈ হাৰিব, লুৰিণজ্যোতি গগৈ দুয়োটাতে হাৰিব, ৰকিবুল হুছেইন। মই চামগুৰি সমষ্টিত এইবাৰ কেম্পেইনৰ কাৰণে যাব পৰা নাই, কিন্তু পাৰ্টিৰ পৰা যিটো ফিডবেক পাইছোঁ বিজেপি জিকিব বুলি, কিন্তু মই তাত নিজে যোৱা নাই। দেৱব্ৰত শইকীয়া হাৰিব। রাজনীতির লগতে মানুষে বহুত ডক্টর হিমন্ত বিশ্ব শর্মা রাজনীতির আঁৰৰ হিমন্ত বিশ্ব শর্মাক জানিবলৈ বিচাৰে, যে এতিয়া আজি কালি মই আপোনাৰ শ্বেডিউল চাইছোঁ, ৰাতি 1 বজাত আপুনি ওলাই আহিছে, আজি 1 বজাত ঘৰ সোমাইছে আৰু আজি পুৱা 9 বজাত আপুনি ওলাই আহিছে। কিছু মই ভাগৰুৱা দেখিছিলোঁ আপোনাক হেলিকপ্টাৰ নাওঁতে, কিন্তু যেতিয়া আপুনি মঞ্চলৈ গ'ল দেখিছোঁ আপুনি প্ৰবল উদ্যমেৰে আপুনি নাচিছে বা প্ৰবল উদ্যমেৰে। এই গোটেই শক্তিখিনি মেডিকেল সায়েন্সত যদি চাওঁ যে খেলুৱৈ এজনে ডায়েটত থাকে, যিখালৈ পৰিশ্ৰম কৰে, আপুনি দেখিছোঁ যে খোৱা বোৱাৰ ক্ষেত্ৰতো খুব কি হয় গোটেই বস্তুটো কেনেকৈ আহে? মই মেক্সিমাম পানী খাই থাকোঁ দিনটো, আৰু কিবা খালে যিহেতু বডিটো হেভি হৈ যায়, সেইকাৰণে যিমান পাৰোঁ মই পানীত চলি থাকোঁ। আৰু তাক বাদ দি 3-4 ঘণ্টাই এতিয়া শুব পাই আছোঁ, কিন্তু এটা মিশন আছে সন্মুখত যে বিজেপি চৰকাৰখন আহিব লাগে। ডেফিনেটলি স্বাস্থ্যত কিছু এফেক্ট হ'ব, কিন্তু আৰু 6টা দিন যাওক, তাৰপিছত এইবোৰ চিন্তা কৰিম। আজি বুলি নহয়, এই ৰুটিনখন আমি দেখি আছোঁ লাষ্ট, মই কমাই কৈছোঁ, ছমাহ ধৰি ৰুটিন দেখি আছোঁ। ছমাহ এজন মানুহে 3 ঘণ্টা শুই কেনেকৈ সম্ভৱ হয়? মানে চাওক, এটা জেনেৰেল ইলেকশ্যন চলোৱা, তাৰ প্লেনিং, আৰু পাৰ্টিকুলাৰলি এই বছৰটো এনেকুৱা আছিলে যে 2020 চনৰ ফেব্ৰুৱাৰীৰ পৰাই, একচুৱেলি জানুৱাৰীৰ পৰাই, মোৰ বাজেট আছিলে ফেব্ৰুৱাৰীৰ পৰা ক'ভিড, আৰু ক'ভিডৰ পিছত বিটিচি ইলেকশ্যনৰ পিছত জেনেৰেল ইলেকশ্যন। যোৱা 1.5 বছৰ মোৰ কাৰণে বিশেষকৈ হেলথ ৱাইজ বহুত ভাল যোৱা নাই, স্বাস্থ্যৰ ওপৰত যথেষ্ট ডেফিনেটলি টোল পৰিব, কাৰণ আমিতো কোনো অতি মানৱ নহয়, আমি মানুহ। কিন্তু তথাপিতো মই ভাবোঁ বিজেপি চৰকাৰখন অসমৰ ৰাইজক প্ৰয়োজন, অসমৰ ভৱিষ্যতৰ বাবে বিজেপিক প্ৰয়োজন আছে, নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ প্ৰয়োজন আছে। সেইকাৰণে মই যিখিনি কৰিব পাৰোঁ, সৰ্বস্ব উজাৰি সেইখিনি কৰাৰ চেষ্টা কৰিছোঁ। আটাইতকৈ বিতৰ্কিত প্ৰশ্নটো মই প্ৰথমে সুধি লৈছোঁ আপোনাক, যে এইবাৰ মুখ্যমন্ত্ৰী বিজেপি পাৰ্টি ঘোষণা কৰা হোৱা নাই, চাৰিওফালে চৰ্চা, সাধাৰণ মানুহৰ মাজত চৰ্চা, যে ছ'চিয়েল মিডিয়াত চৰ্চা, যে CM কোন হ'ব এইবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা CM, সেইকাৰণে ইমান কষ্ট কৰিছে নেকি, সেই লৈও ছ'চিয়েল মিডিয়াত চৰ্চা।
চক মোৰ যদি ট্ৰেক ৰেকৰ্ড চাই 2016ত সৰ্বানন্দ সোণোৱালক আমাৰ দলে মুখ্যমন্ত্ৰী ঘোষণা কৰিছিল সেইবাৰো মই আটাইতকৈ বেছি মিটিং কৰিছোঁ পঞ্চায়ত ইলেকশ্যন আহিলে মই আটাইতকৈ কষ্ট কৰিছোঁ এম পিত মই তেজপুৰত উঠিব খুজিছিলোঁ দলে মোক মানা কৰিছে তাৰ পিছতো মই সৰ্বোচ্চ উজাৰি লোকসভা ইলেকশ্যনত অসম আৰু উত্তৰ পূৰ্ব দলৰ হৈ কাম কৰিছোঁ এইবাৰো মই কাম কৰিছোঁ ব্যক্তিগত পোৱা নোপোৱাৰ চিন্তাটো মনত মই আহিব দিয়া নাই আৰু আমি দেখি আছোঁ যে জালুকবাৰী সমষ্টিলৈ আপুনি আপুনি নিজেও কৈছে যে লাষ্ট তিনিমাহ আপুনি এবাৰো যোৱা নাই হয় আপুনি খুব সমষ্টি ধুনীয়াকৈ ৰাখিছে আপোনাৰ টীম কাম কৰিছে সমষ্টি বাকীৰ সমষ্টি কিন্তু কনফিডেঞ্চ ইমান কনফিডেঞ্চ যে নোযোৱাকৈ হ'ব সেই কথাটো চাওক এজন ভাল বিধায়ক কি নিৰ্বাচনৰ সময়ত ৰাইজৰ মাজত গৈ আপুনি কি ক'ব কাৰণ 5 বছৰ আপুনি ৰাইজৰ লগত আছে আপোনাক দেখিছে ৰাইজে ইলেকশ্যনৰ সময়ত যোন বিধায়ক নহয় তেওঁলোক যাব লাগে যোন বিধায়ক আছে তেওঁলোকে নতুনকৈ গাঁওখনত গৈ কি ক'ব গতিকে মই দুৰ্গা পূজাৰ পিছত সমষ্টিত মই যোৱা নাই নোযোৱাৰ আৰু এটা কাৰণ আছে কি ক'ভিডৰ সময়ত ইটো সময়ত ব্যস্ততাও আছিলে কিন্তু ৰাইজৰ লগত জালুকবাৰীৰ ৰাইজ আৰু মই এটা এক প্ৰকাৰ আমি এটা একেটা পৰিয়ালৰে সদস্য পৰিয়ালৰ এজন ইলেকশ্যনত উঠিছে তেওঁ আকৌ পৰিয়ালৰ সদস্যকে গৈ কিয় ক'ব লাগে ভোট দিব লাগে বুলি আপোনাৰ উত্তৰৰ ভিত্তিতে মই সুধিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সমষ্টিলৈ নোযোৱাকৈ তেওঁ খুব আত্মবিশ্বাসী বা সমষ্টিভাৱে মৰম দিব বুলি তেওঁ আত্মবিশ্বাসী কিন্তু আকৌ বাৰে বাৰে অতি ব্যস্ত শ্বেডিউল লৈ কোনোবা জেগালৈ দুবাৰ যাব লগা হৈছে গোটেই অসম ঘূৰিব লগা হৈছে ৰাতিপুৱা 8 বজাৰ পৰা ৰাতি 12টা 1টালৈ কৰিব লগা হৈছে সেইটো কিয় হৈছে তেতিয়াহ'লে কোনোবা আজি কেশৱ মহন্তৰ সমষ্টিলৈ আপুনি দুদিনত মাজত এটা গেপত দি গৈছে সেইটো কিয় হৈছে তাতে মই ভাবোঁ যে জালুকবাৰীৰ লগত মই বিধায়ক কলিয়াবৰতো মই বিধায়ক নহয় গতিকে চৰকাৰখনে ভৱিষ্যতে কি কৰিব ৰাইজে আমাৰ পৰা শুনিব খোজে মুখ্যমন্ত্ৰীৰ পৰা হওক মোৰ পৰা হওক ৰঞ্জিত দাসৰ পৰা হওক ৰাইজে শুনিব খোজে যে ভৱিষ্যত 5 বছৰ কেনেকুৱা হ'ব আমাৰ মেনিফেষ্টো কি আমাৰ ভিছন কি সেইখিনিতো ৰাইজক ক'ব লাগিব গোটেই নিৰ্বাচনত মই নিজেও কভাৰ কৰিছোঁ দুজন হিমন্ত বিশ্ব শৰ্মাক দেখিছোঁ এজন অত্যন্ত ইতিবাচক কথা তেওঁ আঁচনিৰ কথা কয় তেওঁ ভৱিষ্যত এখন সুন্দৰ অসমৰ কথা কয় যুৱ প্ৰজন্মক উদ্বুদ্ধ কৰে আৰু এজন হিমন্ত বিশ্ব শৰ্মাক দেখিবলৈ পাইছোঁ প্ৰচণ্ড আক্ৰোশেৰে আজমলৰ নাম লৈ এটা নিৰ্দিষ্ট কমিউনিটিক আক্ৰমণ কৰে দুজন হিমন্ত বিশ্ব শৰ্মাক দেখিছোঁ গতিকে কি গোটেই কথাটো কি মেছেজ মোৰ ইলেকশ্যন স্পীচত কোনেও এটা শব্দ উলিয়াব নোৱাৰে য'ত মই কোনোবা কমিউনিটিক আক্ৰমণ কৰিছোঁ আজিতো মোৰ ইলেকশ্যন স্পীচ অপজিশ্যনেতো চাই আছে এটাওতো ইলেকশ্যন কমিশ্যনক কমপ্লেইন দিব পৰা নাই এটা শব্দ কাৰোবাৰ বিপক্ষে মই কোৱা নাই আজমলৰ এইটোৱে কৈছোঁ যে তেওঁ যিটো কৈছে যে মহিলাসকলে বাচ্চা জন্ম দি থাকিব লাগে মই আজমলৰ বিপক্ষে কোৱা নাই মই দুটা ইছ্যুত কৈছোঁ যে মাদ্ৰাছা খুলিব নালাগে আৰু মহিলাক শিক্ষিত কৰিব লাগে ছোৱালীক শিক্ষিত কৰিব লাগে বাচ্চা বনোৱাৰ মেচিন হিচাপে ব্যৱহাৰ কৰিব নালাগে তাক বাদ দি না মই ৰিপুণ বৰাক সমালোচনা কৰিছোঁ না মই গৌৰৱ গগৈক সমালোচনা কৰিছোঁ না মই ৰাহুল গান্ধীক সমালোচনা কৰিছোঁ না মই আজমলক সমালোচনা কৰিছোঁ মইতো কোনো মানুহৰে নাম লোৱা নাই আগে পিছে লওঁ এইবাৰ মই ভাবিছোঁ যে আমি তাতকৈ ওপৰত যাব লাগে এইবাৰতো মই কাৰো এটা নামেই লোৱা নাই কিন্তু বিৰোধী অভিযোগ কৰিছে যে আজমলক ঢাল হিচাপে লৈছে আপোনালোকে আজমলৰ নামটো কৈ ভয় খুৱাব আজমল মুখ্যমন্ত্ৰী হ'ব বুলি ভয় খুৱাব বিচাৰিছে আৰু ব্যৰ্থতাখিনি ঢাকিব সেই অভিযোগ কৰিছে বিৰোধী বিৰোধীয়ে অভিযোগটো কৰিবই লাগিব না তেওঁলোকৰ দোকানতো কোনোবাই মাল কিনিব লাগিব গতিকে তেওঁলোকে কি কৈছে এইটো মই কিয় উত্তৰ দিব লাগে মোৰ ভাষণটো ৰাইজে শুনিয়ে আছে ডিফুট এই
এইদরে রাইজর মাজত ডক্টর হিমন্ত বিশ্বকর্মার দিনটোর ব্যস্ত কার্যসূচীর আরম্ভণি এইদরে ডিফুট ঘটিছে আর সেয়া দিন জুড়ি চলিব আর মাঝনিশালেক চলিব। মা ভালে একদম ভোপালিয়া জিন্দাবাদ জিন্দাবাদ সিংহা জিকিব মূল দিনে জানিছিলোঁ যে রাজনৈতিক নেতাসকল সাধারণতে নিজের দলের ভিতর জনপ্রিয়, কিন্তু এইবার দেখিছোঁ যে অসমৰ রাজনীতিত এজন মামা আহিছে, অদ্ভুতভাবে জনপ্রিয় মানুষ রয়ে থাকে, বৃদ্ধর পৰা আরম্ভ করে স্কুলিয়া স্টুডেন্টলৈ সকলো মামাক লৈ ক্রেজ আছে। কি হয়েছে গোটেই কথাখিনি মামালৈ এই রূপান্তর? তার মই কি উত্তর দিম? যেতিয়া প্রথম রাজনীতি করেছিল সবে দাদা মাতিছিলে, পঞ্চাশের দেওনা অতিক্রম করলেও মামা মাতিছে, সত্তর পামগে ককা মাতিছে, এই জীবন পরিক্রমা। জনপ্রিয়তা আপনার কিছু জনপ্রিয় আসনের আপনি জনপ্রিয় আছে, কিন্তু এবার দেখা গেছে যে মানুষবিলাক রয়ে থাকে আর ডক্টর হিমন্ত বিশ্বকর্মাক লৈ গান হয়েছে। মই নিজেও নিউজ কভার করেছিল, গহপুর প্রতিমূর্তি বনাইছে, যিজনে কেতিয়াও সখরীরে হিমন্ত বিশ্বকর্মা লগ পোৱা নাই, কোনো রাজনৈতিক দলের কর্মী নয়। বিশটা বছর রাজনীতির পিছত যিখিনি আজি অসমৰ ৰাইজৰ মৰম বা আশীর্বাদ পাইছো, সেইখিনি মোৰ রাজনৈতিক জীৱনৰ মই সফলতা বুলি ভাবো। এতিয়াও যিসকলে মোৰ ওপৰত কিবা কোৱেশ্যন মাৰ্ক আছে, তেওঁলোকো এদিন মোৰ ওচৰলৈ আহক বা মই তেওঁলোকৰ ওচৰলৈকে যাওঁ। আৰু সকলোরে মাজত এজন পরিয়ালের সদস্য হিসাবে থাকিব পারো, সেইটোয়ে কামনা। খুব আপনি খুব যেটা মিটিং আজি মিটিংলে যায় সকলতে স্কুটারের কথা কয়, লড়াবলে কয়, বুলেটের কথা কয়, কালারের কথা কয়, খুব গহীন আর নুবুজা ভাষাত ভাষণ দিলে মানুষে বুঝি নাপায়। সহজ সরল গাঁলিয়া ভাষাত বা সহজ সরল জীবনের বাতে জীবনের কথারে কথা কই বহুত বেশি বেলেগক সমালোচনা নকরাক কথাখিনি কলে মানুষে ভাল পায়, এই মোৰ উপলব্ধি। এনেকা ধারণাও দিবল চেষ্টা করা যে রাজনীতির উপর পোস্টলে যাবলে হলে মানুষজন অল্প গহীন হব লাগে বা ওজন থকা হব লাগে, তেনকা ধরনের একটা ধারণাও দিবল চেষ্টা করে। এইবিলাক আমার কিছুমান গুয়াহাটিত বহি থকা বুদ্ধিজীবী বা মধ্যবিত্ত উচ্চ মধ্যবিত্ত সমাজখনের চিন্তাধারা এনেকুৱা, কিন্তু আলটিমেটলি পলিটিক্স অর গণতন্ত্র সেইটো হল যে সর্বজন কোট আছে, সর্বজনে সর্বজনের জীবনের লগত মিলি যাওয়া নেতাক ভাল পায়। খুব বেশি ওজন বোজন লৈ কথা পাতিলে এসা মানুষে আপনার ভাল পাব, কিন্তু আপনি জননেতা হব নোৱাৰে, মানুহৰ নেতা হব নোৱাৰে। মহাত্মা গান্ধীয়ে একো নিপিন্ধাক অকণমান কাপোৰ পিন্ধি সাধাৰণ মানুহৰ লগত মিলি গৈছিল কাৰণে মহাত্মা গান্ধী। জৱাহৰলাল নেহৰুৱে ইণ্টেলেকচুৱেল লোকৰ মাজত ৰাজনীতি কৰিছিল কাৰণে নেহৰু নেহৰু হৈ থাকিল, গান্ধী গান্ধী হৈ থাকিলে। আপুনি চাইনে নাই যে আপোনাক লৈ বিভিন্ন ভিডিঅ' আনকি ধুনীয়া মানে পজিটিভ কমেডি, এটা মই এক্সাম্পল দিছোঁ যে আপুনি বুলেট দিম বুলি কৈছে, কমেডি কৰিছে যে নিজে চাইকেল চলাই ঘূৰি আছে, বুলেট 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 দিবগৈ, বুলেট দিব, কমেডি পজিটিভ কমেডি। মই চাওঁ কেতিয়াবা, একেবাৰে নাচাওঁ নহয়, কিন্তু ইলেকশ্যনৰ কেইদিন মোৰ পৰিক্ৰমাতে এনেকুৱা, যেনেকৈ মই মিটিঙত কৈছোঁ চৰাই চকুটোতে মোৰ চকু, এইকেইটা দিন মই বহুত বেছি নিজক রিফ্রেসিং কথা বতরা মই একো করা নাই। ছয় তারিখে ইলেকশন শেষ হয়ে যাওয়ার পিছত এই গোটেইব চাম, ছয়ের পিছত চাম। মনত আছে যে 2019 আপনি তেজপুরের জনসভালে গেছিল আর তো হঠাৎ এই নাচি দিছিল আপনি, এটা সেইটো যেটা জনপ্রিয় হয়ে গেল, এটা আজিও দেখিছো আমি গোটেই সভাতে আপনিও নাচিছে, মানুষ স্বতঃস্ফূর্ত ইলেকশনটা একটা মনোরঞ্জন এনজয়েবল বস্তুলে গুছি গেল, সেই নাচ সেই
হঠাৎ আহিছিল নে পরিকল্পিত এটা কি গোটেই বস্তু? আমি যেহেতু মানুহৰ লগত থাকো, মই এটা সময়ত ৰিয়েলাইজ কৰিছিলোঁ, মানুহ মিটিঙত আহে, আমি গুৰুত্বপূৰ্ণ বহুত ডাঙৰ ডাঙৰ কথা কওঁ, আধা মানুহে কোনো বুজাকৈয়ে গুচি যায়। সকলোকে ইনভলভ কৰি কেনেকৈ সাধাৰণ ভাষাত মনৰ কথা কওঁ। আকৌ এবাৰ মোদী চৰকাৰটো নাচা গান নহয়, ইয়াৰ শব্দকেইটাত এটা স্পন্দন আছে, তাত আমাৰ ইৰাদাটো আছে। সেই গানটোৰ লগত বিজেপিৰ এটা বাৰ্তা আছে, সেই গানটো যদি মানুহে মুখত আওৰাব আৰম্ভ কৰে তেতিয়াহ'লে মানুহে কাক ভোট দিব আৰু চিন্তা কৰিব নালাগে। চ' মই নানাচোঁ, গানটোৰ বাৰ্তাখিনি মানুহক দিব চেষ্টা কৰোঁ। আপুনি এজন ৰাজনৈতিক নেতা, মন্ত্ৰী হোৱাৰ লগতে আপুনি এজন পিতৃ, এজন স্বামী, গতিকে আপুনি অত্যন্ত ব্যস্ত আৰু বেলেগতকৈ বেলেগ ধৰণে আপুনি কাম কৰি থাকে। গতিকে পৰিয়ালে কেনেকৈ, আপোনাৰ ল'ৰাটো ডাঙৰ হৈ আহিছে, অকণমান আপোনাৰ পৰিয়ালৰ বিষয়ে খুব জানিব বিচাৰে মানুহে সংবাদ মাধ্যম। মোৰ ল'ৰাটো বৰ্ডিং স্কুলত পঢ়িছিল, এতিয়া সি ঘৰত আছে, অহাবাৰ ল' ইউনিভাৰ্চিটিত যাব। পিতৃ হিচাপে মই বহুত গৌৰৱী যে মোৰ ল'ৰাটো কোনো ধৰণৰ VIP কালচাৰ, কিবা মন্ত্ৰীৰ ল'ৰা, সেইবিলাকৰ পৰা বহুত দূৰত সি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব চেষ্টা কৰি আছে, আৰু মই ভাবোঁ ভগৱানে তাক সহায় কৰিব। ছোৱালীজনী সৰু, গতিকে তাইক লৈ খেলি থাকোঁ, ফূৰ্তি কৰি থাকোঁ, আৰু গোটেই দিনটোৰ যিমান দুখ কষ্ট তাইৰ লগত খেলিয়ে মই নোহোৱা কৰি দিওঁ। জনতাৰ দৃষ্টিত আপুনি ডাঙৰ নেতা, কিন্তু আপোনাৰ সন্তানৰ দৃষ্টিত সদায় এজন পিতৃ, আৰু মই নিজে মোৰ পিতৃক সদায় ওচৰত থাকোঁ, তেওঁলোকে বিচাৰোঁ খুব কম সময় কম দিব পাৰে, সেইটো কেনেকৈ গোটেই কথাখিনি? মই সময় দিওঁ, মই এভাৰেজ মানুহতকৈ বেছিয়ে সময় দিওঁ নিজতকৈ। মোৰ যিখিনি ফ্ৰী সময় হয় সেইখিনি মই সিহঁতৰ কাৰণে দিওঁ, মই বেলেঞ্চটো মেইনটেইন কৰোঁ। আৰু আপুনি নিশ্চয় মন কৰিছে যে যুৱ প্ৰজন্মৰ মাজত খুব জনপ্ৰিয়তা আছে, আপোনাৰ কথাখিনি শুনে, এই 2016ৰ পিছত এই উত্তৰণটো ঘটিছে, গতিকে যুৱ প্ৰজন্ম আপুনি বুলেট দিম বুলি কৈছে বা তেনেকুৱা ধৰণৰ কোন কোন কেনেকৈ চাইছে গোটেই যুৱ প্ৰজন্মটো? চাওক, বুলেটটো তেনেকুৱা বস্তু নহয়, এইবিলাক হৈছে এটা কমিউনিকেশ্যন। কিছুমান বুঢ়া মানুহে, বয়োজ্যেষ্ঠ মানুহেও বুলেট বুলি ক'লে ফূৰ্তি কৰে, তেওঁতো বুলেট নাপায়। ইজ আৰ, এইবিলাক হ'ল মাধ্যম জনতাৰ লগত কথা পতা। আৰু আপুনি কিছু ধাৰা, আগতে পলিটিচিয়ান এজন গৈ থাকে মিটিংখনলৈ যায়, মিটিংখনেই লক্ষ্য, আপুনি ৰৈ গৈছে মাজুলীত দেখিছোঁ, আপুনি ডেকা ল'ৰা কেইজনমানৰ লগত কথা পাতিছে, বিশ্বনাথ চাৰিআলিত আমি দেখা পাইছোঁ, গোটেই বস্তুটো আচলতে আপোনাৰ মনৰ পৰা স্বতঃস্ফূৰ্ত হোৱা নে কিবা পৰিকল্পনা নে, গোটেই বস্তুটো কি? এটা মানুহে খুব, মোৰ মানুহৰ মাজত থাকি ভাল লাগে, বহুত বেছি পুলিচ, VIP, ডেকোৰাম, প্ৰটোকল, এইবিলাক মোৰ ভাল নালাগে। মানুহৰ মৰমটোতে বিলীন হৈ যোৱাৰ ইচ্ছা থাকে, আৰু মানুহে যেতিয়া অলপ বেয়াকৈ কয়, সমালোচনা কৰে, তেতিয়া চেষ্টা কৰোঁ নিজক শুদ্ধ কৰি ল'বৰ কাৰণে। এতিয়া স্কীমৰ কথাও আপুনি কেইবাটাও স্কীমৰ কথা কৈছে, বা মহিলাক সকাহ দিবৰ কাৰণে যি মাইক্ৰ' ফাইনেন্সৰ ধন ৰেহাই পৰা বহুতো স্কীমৰ কথা, গতিকে মই যদি আপোনাক সুধোঁ যে আপোনাৰ সুদীৰ্ঘ ৰাজনৈতিক কালত আপোনাৰ শ্ৰেষ্ঠ স্কীম তিনিটা বা শ্ৰেষ্ঠ কাম তিনিটা? আমি ইমান কাম কৰি আছোঁ, তাৰ ভিতৰত এতিয়াই মই এছেছমেণ্ট কৰিব নোৱাৰোঁ, কিন্তু ডেফিনেটলি অৰুণোদয় স্কীমটোৱে আমাৰ এটা ট্ৰেন্সফৰ্মেটিভ, বা যাক আমি কওঁ পৰিৱৰ্তনকামী এটা প্ৰচেষ্টা হ'ব পাৰে। বস্তু কিনি মিলি আঁঠুৱা লুঙি এইবিলাক দি থকাত কৰি নগদ টকা এটা আপুনি হস্তান্তৰ কৰি দিলে, সেই টকাটো খুচুৰা দোকানীজনৰ ওচৰত খৰচ হ'ব, তেওঁৰো ব্যৱসায় বাঢ়িব। চ' অৰুণোদয় কেন বি এ ট্ৰেন্সফৰ্মেটিভ স্কীম, কিন্তু ছমাহ হৈছে এতিয়াই বহুত পোৱাটো ঠিক নহ'ব, কিন্তু মই ভাবোঁ যে স্কীম হিচাপত অৰুণোদয়টো মোৰ ইন'ভেশ্যনৰ ভিতৰত
আটাইতকৈ ভাল স্কিম হ'ব পাৰে বুলি মই ভাবো। বহুত প্ৰতিশ্ৰুতি আপুনি দিছে পালন কৰিছে কাৰণে স্কুটাৰটো আকে অসম্ভৱ যেন লাগিছিল। এটা মানুহৰ প্ৰত্যাশাও কিন্তু বাঢ়িছে। গতিকে সময়ৰ লগে লগে প্ৰত্যাশা বাঢ়াটো ভাল। সমাজখনটো ষ্টেটিক হৈ নাথাকে। গতিকে আজি যি মানুহে চাইকেলত ঘূৰিব, অহাকালি সি মটৰচাইকেল, তাৰপিছত গাড়ী, তাৰপিছত প্লেন। গতিকে সময়ৰ লগে লগে প্ৰত্যাশা আশা আকাংক্ষা বঢ়াটো ই ইতিবাচক, ই নিগেটিভ নহয়। মই আৰু এটা কথা সুধিছোঁ যে কোভিডৰ সময়তে এনেকুৱা কোৱা হৈছিল যে ইকনমিক শেষ হৈ গ'ল আৰু চৰকাৰে একো কৰিব নোৱাৰে, গভৰ্ণমেণ্ট, বিভিন্ন ধৰণৰ কথা। কিন্তু দেখা গৈছে যে স্কিম দিয়ে আছে, কোভিডৰ সময় ৰৈছে, ইয়াতো স্কুটি দিলে, তাৰপিছত ঘোষণাও কৰিছে। মেনেজ ক'ৰ পৰা আপুনি বিত্তমন্ত্ৰী হিচাপে? আমি কি কি কৰিব লাগে খুব ভাল কৰি আমি এছেছমেণ্ট কৰা আছিলে। আমাৰ কোভিডটো মই ভাবি থোৱা নাছিলোঁ, নহ'লে অৰুণোদয় আৰু মানুহে পালেহেঁতেন। ইমান পইচা কমি গ'ল, কৰ সংগ্ৰহ কমি গ'ল, তাৰপিছতো দৰমহাও দিলে, মানে চিক্ৰেটটো কি, কেনেকৈ সম্ভৱ হ'ল? মই ভাবোঁ যে বিত্তমন্ত্ৰী হিচাপে এইটো এটা বহুত ডাঙৰ চেলেঞ্জৰ বছৰ আছিল, কিন্তু খুব ভাল পৰিকল্পনাৰ কাৰণে এই চেলেঞ্জটো আমি পাৰ কৰিব পাৰিলোঁ। এতিয়া কেনেদৰে চাব বিচাৰে আপুনি অহা দহটা বছৰত অসমখন? এতিয়া চাওক, কোভিডৰ যিটো মেনেজমেণ্ট হ'ল, সি আমাক বহুত শক্তি দিলে। আমি প্ৰমাণ কৰিলোঁ যে ভাৰতৰ ভিতৰতে আমি অনন্য আৰু ব্যতিক্ৰম হ'ব পাৰোঁ। কোভিডৰ সফলতাটো সকলো ক্ষেত্ৰলৈ লৈ যোৱাটোৱে আমাৰ এটা আকাংক্ষা। গতিকে নেক্সট 5 ইয়াৰ্ছত যিটো কোভিডৰ চেলেঞ্জ আমি পাৰ কৰিলোঁ, তাক যদি আমি অন্যান্য ক্ষেত্ৰবিলাকলৈকে লৈ যাব পাৰোঁ, আমাৰ কাৰণে খুব পজিটিভ ডেভেলপমেণ্ট হ'ব। গুজৰাট, মহাৰাষ্ট্ৰ, তামিলনাডুৰ দৰে প্ৰাচুৰ্যৰ আমিতো আজি ক'ব নোৱাৰোঁ, আৰু সেইবিলাক ষ্টেটৰো নিজৰ নিজৰ সমস্যা আছে। এনেকুৱা নহয় যে তাত স্বৰ্গ আমি নৰকত আছোঁ। চব ষ্টেটৰ অৰ্থনৈতিক ক্ষেত্ৰত চব ষ্টেটৰে নিজৰ নিজৰ সমস্যা আছে, কিন্তু তাৰ মাজতো অসমখন আগবাঢ়ি যাওক আৰু অসমত এটা ইকনমিক, ছ'চিয়েল খুব ষ্টেবিলিটি থাকক, দৰিদ্ৰ আৰু আৰ্তজন আগবাঢ়ি যাওক, মই ভাবোঁ আমি বহুখিনি কৰিব পাৰিম। আকৌ ৰাজনীতিৰ কথা সুধিছোঁ, অখিল গগৈ, লুৰিণজ্যোতি গগৈ এইবাৰ প্ৰথমবাৰৰ বাবে ৰাজনীতিত নামিছে। বহুতে কৈছে যে হিমন্ত বিশ্ব শৰ্মাও বিধানসভাত থাকক, বা অখিল বা লুৰিণজ্যোতি গগৈৰ দৰে নেতাও সমালোচনাৰে চৰকাৰক ভুলবোৰ আঙুলিয়াই দিয়া নেতাৰ প্ৰয়োজন আছে, তেনেকুৱা ধৰণৰ ধাৰণা। এইবিলাক গুৱাহাটীত বহি থকা বুদ্ধিজীৱীৰ প্লেনিং, তেনেকৈ সমাজ নহয়। এছেম্বলিত থাকক, কি লৈ থাকিব, টায়াৰ টিউব জ্বলোৱা কথা কৈ থাকিব নেকি? তেনেকৈ নহয়, মানুহক এইবিলাক ক'ব নাপায়। ৰাজনীতিত অহা মানুহে গণতন্ত্ৰৰ ওপৰত অগাধ বিশ্বাস লৈ ৰাজনীতিত আহিব লাগিব। যোনে ডেম'ক্ৰেচিটোৰ ওপৰত ক্ৰিটিকেল, সি ডেম'ক্ৰেচি কেনেকৈ চলাব? কিন্তু গণতন্ত্ৰত প্ৰেচাৰ গ্ৰুপ এটা, চৰকাৰৰ ভুল আঙুলিয়াই দিবলৈ প্ৰয়োজন নাই। সেইবিলাক কিছুমান গণতন্ত্ৰত ইনবিল্ট প্ৰেচাৰ গ্ৰুপ আছে, জুডিচিয়াৰী আছে, গণতন্ত্ৰত বিৰোধী পক্ষ আছে, গণতন্ত্ৰত নিউট্ৰেল ব্যুৰোক্ৰেচি আছে। টায়াৰ টিউব জ্বলোৱা মানুহ গণতন্ত্ৰত প্ৰয়োজন নাই, এইবিলাক ভুল কথা। আৰু এজন নেতাৰ কথা কওঁ, আপোনাৰ সময়ৰ ৰাজনৈতিক গুৰু তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ, আপোনাক কঠোৰ সমালোচনা কৰা বা প্ৰত্যাহ্বান জনোৱা তেওঁৰ ফালৰ পৰা এজন নেতা, গতিকে অখিল গগৈ, প্ৰথম কথা, তৰুণ গগৈক মোৰ ৰাজনৈতিক গুৰু বুলি মই কেতিয়াও কোৱা নাই। তেওঁ অসমৰ মুখ্যমন্ত্ৰী আছিল, মই মন্ত্ৰী আছিলোঁ, তেওঁৰ তলত আমি কাম কৰিছিলোঁ, ইমানেই। মুখ্যমন্ত্ৰীৰ এজনৰ সন্তান হিচাপে গৌৰৱ গগৈ ৰাজনীতি কৰাৰ অধিকাৰ আছে, তেওঁ ৰাজনীতি কৰিছে, ভাল কৰক আমি আশা কৰিম। কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী বুলি কোৱা হৈছে গৌৰৱ গগৈ, সেই পৰিৱেশ অসমত এতিয়া নাই, সেই পৰিৱেশ অসমত নাই। আৰু কংগ্ৰেছে বহুত দিনলৈ তেখেতসকল শাসনলৈ অসমত উভতি আহিব নোৱাৰে। সমুজ্জ্বল ভট্টাচাৰ্য ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা এতিয়া, আপুনি ভাবে নেকি যে সমুজ্জ্বল ভট্টাচাৰ্য ৰাজনীতিলৈ আহিব লাগে বা তেনেকুৱা ধৰণৰ?
মই ব্যক্তির কথা আলোচনা নকৰো, কারণ ইলেকশনের তেওঁ যেহেতু ক্যান্ডিডেট নহয় তেওঁক আৰু ইয়াত টানি আনি কি লাভ হব? তেওঁ যদি ক্যান্ডিডেট হলহেতেন তেওঁৰ কথা কলোহেতেন, কিন্তু তেওঁ যেহেতু ক্যান্ডিডেট নহয় এই বৃত্তটোর বাহিরত আছে, তেওঁৰ কথা মই কিয় আলোচনা করব? আমি প্রথম পর্যায়ের নির্বাচনের কথা আমি ইতিমধ্যে পাতিলো, আপনি সিটৰ সংখ্যাও কলে। দ্বিতীয় আর তৃতীয় পর্যায়ের নির্বাচনত কোয়া হয়েছে যে বিজেপির কারণে আটাইতকৈ বেশি চ্যালেঞ্জ, কারণ তাত সংখ্যালঘু ভোটার আছে, সংখ্যালঘু এলাকাসমূহ নামনি অসম। সেকেন্ড ফেজটো আমি ভাল করে পার করি, সেকেন্ড ফেজটোত আমি 25টা সিট পাই যাম, অসুবিধা নহয়। 39+25 পাই যাম ফেজত। সেকেন্ড ফেজটো সহজ, পাহাড়ত 5টা, গুৱাহাটীত 4টা, লামডিং, হোজাই, নগাঁও, ব্রহ্মপুর, রহা, সেকেন্ড ফেজটো ফার্স্ট ফেজতকৈ সহজ হয়। আৰু আপুনি প্ৰেডিকশন, আপুনি 2001 চনৰ পৰা প্ৰেডিকশন কৰি আহিছে আৰু হুবহু হুবহু মিলি যায়, কেনেকে হয়? তাহলে লাইভ শ্বট কোৱা প্ৰেডিকশন মিলি যায় হুবহু? মই প্ৰেডিকশন নকৰোঁ, মই যিকেইটা সমষ্টিত যাওঁ তাৰ পালছটো মই বুজি পাওঁ, সিমানে। যিটো হাৰু গলে বুজি পোৱা যায় যে ইয়াত হাৰিম। ইতিমধ্যে আপুনি 3টা আমি কৰি আহিলোঁ, ডিফু, ৰহা, ব্ৰহ্মপুৰ, এই 3টাৰ পালছ কেনেকুৱা দেখিলে? 3টা চিটে জিকি গণনাটো কেনেকৈ হয় মানে? আপুনি নিজেও দেখিছে নহয়, আপোনাৰ চকু মোৰ চকু এটাই, আপোনাৰ সন্মুখত যি দেখিছে ময়ো একেটাই দেখিছোঁ, চকু দুটাটো বেলেগ বেলেগ নহয়। মানুহ গৰমত মানুহ ওপৰত টেনখনো নাই, মানুহে নাচি আছে, কিয় নাচি আছে? ভোট নিদিবৰ কাৰণে নাচি আছে নেকি? এইটোতো এটা এলিমেণ্টেৰী নলেজ হয়। যেতিয়া 10-15 হাজাৰ মানুহ নাচি থাকে প্ৰখৰ ৰ'দত গৰমত, কিয় নাচি থাকে? বেলেগ দলে দাবী কৰে যে তেওঁলোকৰ সভাটো মানুহ হৈছে আৰু চাইলেণ্ট ভোট হ'ব, ক'ৰবাত বিজেপিক দেখুৱাবলৈ স্কিম পাই স্কিম লৈছে কিন্তু ভোট তেওঁলোকে কংগ্ৰেছক দিওঁ, তেনেকুৱা ধৰণৰ দাবী তেওঁলোকৰ ভাবাটোক এতিয়া মই কেনেকৈ বাধা দিম? তেওঁলোকে তেওঁলোকৰ দৰে ভাবিব, মই মোৰ দৰে ভাবিম, সময়ত যি সিদ্ধান্ত হয় হ'ব। আৰু এনেকুৱা কথাও কংগ্ৰেছৰ ফালৰ পৰা প্ৰচাৰ কৰা হৈছে যে ক'ৰবাত বিজেপিত ভিতৰুৱা সংঘাত আছে, মানে সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজত সংঘাত আছে, তেনেকুৱা ধৰণৰ প্ৰচাৰো চলে। 5 বছৰ চৰকাৰ চলিল, এদিন সংঘাত হ'ল নেকি? 5 বছৰ চৰকাৰ চলিলে এটা দিন ক'ত সংঘাত হ'ল দেখুৱাই দিয়ক, এটা দিনতো একো নাপালে মিডিয়াই। হ'ব নেকি? মই উত্তৰটো দিলোৱে নহয়, 5 বছৰ চৰকাৰ চলিল, এটা দিনো ক'ৰবাত কিবা দেখিলে নেকি? এনেকুৱা প্ৰচাৰো চলিছে যে এইবাৰ যি প্ৰাৰ্থিত্ব প্ৰদান সম্পূৰ্ণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে হৈছে, তাত বেলেগ কাৰো মত হোৱা নাই, দলৰ মতে হৈছে, দলে কেণ্ডিডেট দিছে, ব্যক্তিৰ স্থান বিজেপিত নাই। হিমন্ত বিশ্ব শৰ্মা এতিয়া দিনৰ 2 বাজি পাৰ হৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্ৰহ্মপুৰৰ জনসভা সামৰি আন এখন সভালৈ যাবলৈ ওলাইছে আৰু তাতো মানুহৰ বিদায় দিয়াৰ সময়তো এয়া মানুহৰ মৰম আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি ভাল পোৱা এয়া ইয়াতো দেখিবলৈ পোৱা গৈছে। ব্যক্তিগত কথা সুধিম, বহুতে জানিব বিচাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে, যে আপোনাৰ ঘৰখন এখন সংস্কৃতিবান ঘৰ, পিতৃ আছিলে এজন সাহিত্যিক, আপোনাৰ ঘৰৰ কোনেও ৰাজনীতিৰ লগত জড়িত নহয়, গতিকে এইটো উত্তৰ আপুনি আগতে দিয়াও নাই, কেনেকৈ আহিলে আপুনি ৰাজনীতিৰ গোটেই বস্তু? নাই চাওক, মই 1978 চনৰ পৰাই আছুৰ লগত আছোঁ, কটন কলেজত জেনেৰেল ছেক্ৰেটৰী হ'লোঁ, চব পলিটিক্সটো এটা নেচাৰেল প্ৰগ্ৰেশ্যন আছিলে, গতিকে তাত কোনো ঘটনা জড়িত হৈ থকা নাছিলে। 78ৰ পৰা মই অসম আন্দোলনত আছোঁ,
কটন কলেজত এবাৰ এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী তিনিবাৰ জেনেৰেল ছেক্ৰেটাৰী হিতেশ্বৰ শইকীয়া ডাঙৰ ডাঙৰীয়াৰ সান্নিধ্যত আহিলোঁ জালুকবাৰীত ইলেকশ্যন উঠিলোঁ যিটো এটা নেচাৰেল কেৰিয়াৰ প্ৰগ্ৰেছনতে মই গৈ আছোঁ কোনো ইয়াত বিশেষ ঘটনা জড়িত একো নাই তিনিজন মুখ্যমন্ত্ৰীৰ লগত আপুনি কাম কৰিছে হিতেশ্বৰ শইকীয়া তৰুণ গগৈ সৰ্বানন্দ সোণোৱাল কেনেকুৱা অনুভৱ তিনিজনৰ চাওক যেতিয়া বাকী দুজনৰ মৃত্যু হৈছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জীৱিত হৈ আছে মানুহৰ লগত মানুহক তুলনা কৰাটো ঠিক নহয় আৰু মই তাৰ পৰা আঁতৰত থাকিম কিন্তু হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই মোক ৰাজনীতিৰ পথাৰখনলৈকে আনিছিল আৰু মৃত্যু পৰ্যন্ত মই তেখেতৰ ওচৰত কৃতজ্ঞ আৰু আপুনি আমি দেখি আছোঁ মই ছমাহ বুলি কৈছোঁ তাতকৈও বেছি আগৰ সময়ৰ পৰা আপুনি এই ধৰণৰ আজি যিটো ৰুটিন আজি মানুহৰ মাজত থাকে ৰাতিপুৱা বা সন্ধিয়ালৈ ব্যস্ত থাকে তাৰ মাজত কিন্তু পৃথিৱীখন বহুত সলনি হৈ গ'ল এতিয়া আগতে আমি চিনেমা হলত চাওঁ এতিয়া অ' টি টি প্লেটফৰ্ম মোবাইলতে চাব পাৰি এখন পৃথিৱীৰ পৰা সম্পূৰ্ণ মই আপোনাক সুধিছোঁ যে মনোৰঞ্জনটো কি আপুনি লাষ্ট চিনেমা কেতিয়া চাইছিল খুব মোৰ কোনো মনোৰঞ্জন নাই গধূলি চব কাম শেষ হৈ যোৱাৰ পিছত ঘৰত ছোৱালীটোৰ লগত খেলোঁ সেইটোৱে মোৰ মনোৰঞ্জন মানে টিভি এতিয়া নেটফ্লিক্স আহিছে এমেজন প্ৰাইম আহিছে মই টিভি চিনেমা নাটক গান মই একো নাচাওঁ গান শুনো বাকী মই টিভি চিনেমা একো নাচাওঁ গুগলত মই দেশ বিদেশৰ খবৰখিনি ৰাখোঁ আৰু বাকী মই টিভি টক শ্ব'ৰ পৰা আৰম্ভ কৰি মই একো নাচাওঁ যিখিনি সময় পাওঁ সেইখিনি মই ছোৱালীজনীৰ লগত খেলোঁ আমি দেখিছোঁ যে মানুহবিলাকে অত্যন্ত ভাল পায় আপোনাক আহে ৰৈ থাকে বা তেওঁলোকে বিভিন্ন ধৰণে আপোনাক গামোচা দিবলৈ বিচাৰে অকণমান হাতেৰে চুই চাব বিচাৰে তাৰ লগতে সমালোচকৰ সংখ্যাও কম নহয় যি কামে কৰে ওলোটাই কথা ক'বলৈ সদায় এই যে হতাশাটো আঁতৰ সেইটো সকলোকেতো প্ৰয়োজন আছে এইটো মানে কেনেকৈ পাৰে আপুনি জানো মোৰ কথা কোনোবাই বেয়া কয় বুলি মইতো নুশুনো সমালোচক বহুত মানে কোনে সমালোচনা কৰে নাম কওকচোন কোনেওতো নকৰে কোনোবাই বিজেপিক সমালোচনা কৰিব পাৰে কোনোবাই মোৰ পলিটিক্সক সমালোচনা কৰিব পাৰে মোক কোনে সমালোচনা কৰিব যিমান অসমত মানুহ আছে সকলোৰে লগততো মই আছোঁ দেই বিপদে আপদে সুখে দুখে চবৰ মোৰ লগতেই ভাল টিভিত যিবিলাকে মোৰ লগত কথা কৈ থাকে সকলোৰে মোৰ লগত কোভিডৰ সময়তো গোটেই কথাখিনি কিবা লাভৰ কাৰণে লৈ তেনেকুৱা ধৰণৰ জগদীশ মই এটা নাম মই কৈছোঁ তেওঁ টুইট কৰি কৰিছিলে বা ৰিপুণ বৰা জগদীশ ভূঞাৰ লগত মোৰ বহুত বেছি সম্পৰ্ক নাই সৰুতে লগ পাইছিলোঁ আজিকালি বিজেপিত থাকোঁতেও তেওঁৰ লগত মোৰ দেখা দেখি হোৱা নাছিল বাকী ৰিপুণ বৰাৰ লগতো মোৰ ব্যক্তিগত ভাল আজমলৰ লগত ভাল আজমল মানুহটোত ইছ্যু নাইতো তেওঁৰ পলিচিটোত এই যে বাচ্চা জন্ম দিয়ে সত্ৰৰ মাটি দখল কৰিলে ভাল পায় গড়ৰ খৰ্গ কাটি লৈ গ'লে সমালোচনা নকৰে মাদ্ৰাছা খুলিব খোজে প্ৰশ্ন ইছ্যুত মানুহৰ লগত কি সমস্যা সকলোতো পৰমাত্মাৰ সন্তান 2016তে বিজেপিক ভোট দিছিলে মানুহে বিৰাট এটা পৰিৱৰ্তন আশা কৰি তাৰপিছত দেখা গ'ল যে আপোনালোকে কিছুমান আঁচনি লৈছে 830 টকাৰ আঁচনি হওক বা অৰুণোদী হওক বা ক'ৰবাত কংগ্ৰেছৰ আঁচনিখিনিৰে বেলেগ এটা ৰূপ যে ভোট লোৱা আঁচনি তেনেধৰণে এই আঁচনিসমূহক চোৱা গতিকে অথচ বিজেপিৰ হাতত দীৰ্ঘম্যাদী মানুহৰ জীৱন সলনি কৰা আঁচনি লোৱাৰ সুযোগ আছিলে বা আপুনি তেনেকুৱা ধৰণৰ চিন্তা দেখুৱাইছিলে জীৱন সলনি কি বগীবিলৰ দলং হ'ল মানুহৰ জীৱন সলনি হোৱা নাই নেকি ঘলা শদিয়াৰ দলং হ'ল মানুহৰ জীৱন সলনি হোৱা নাই নেকি গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং নিৰ্মাণ হৈ আছে জীৱন সলনি হোৱা নাই গুজৰাটৰ দৰে উদ্যোগ হোৱা নাই বা তামিলনাডুৰ দৰে আন্দোলনটো বন্ধ কৰিব লাগিব না অসমত ইয়াত আপুনি আন্দোলনো কৰি থাকিব টায়াৰ টিউবো জ্বলাই থাকিব উদ্যোগো আহিব দুটা কাম একেলগে হ'ব নেকি সেইকাৰণে মানুহৰ মানসিকতাৰ সলনি কৰিব লাগে আৰু গোটেই জীৱনটো তাৰ কাৰণেইতো আমি যুঁজিছোঁ উদ্যোগ নাহে না আপোনাৰ মুৰ্গী হ'ব আহিব নেকি ইয়াত অহাৰ পিছত আপুনি তাক চিকেন কৰি তন্দুৰী কৰি খাব ইয়াত আহি এটা উদ্যোগ বনালে উদ্যোগটোৰ সন্মুখত টায়াৰ টিউব জ্বলাই দিলে হ' হ' জিন্দাবাদ ডাঙৰ ডাঙৰ শব্দবিলাক আনি তেওঁলোকৰ আগত গালে গুজৰাটত কেতিয়াবা আন্দোলনৰ নাম শুনিছে নেকি গুজৰাট বন্ধ শুনিছে নেকি গতিকে উদ্যোগ পলিটিচিয়ানে নানেতো উদ্যোগ বাতাৱৰণে আনিব মানসিকতাই আনিব
আৰু সেই মানসিকতাটো আনিবৰ কাৰণে আমি যুঁজি আছোঁ। এচা মানুহৰ লগত কাজিয়া কৰিছোঁ যে টায়াৰ টিউব নজ্বলাব, লাগিলে এক ঘণ্টা বেছিকৈ কাম কৰক। কিছুমান ব্যতিক্ৰমী চিন্তা যথেষ্ট পৰিৱৰ্তন আনিছে, টেট শিক্ষকৰ নিযুক্তিকৰণ হওক বা যে দুৰ্নীতিমুক্ত কৰাৰ ক্ষেত্ৰত এ পি এছ চিৰ ক্ষেত্ৰতে হওক আপোনাৰ ভূমিকা আছে। গতিকে ক'ৰবাত আপুনি নাভাবেনে যে ৰাজনীতিত যে সকলোতে যোগ্যতা লাগে কিন্তু পলিটিচিয়ান হ'বলৈ ৰাজনীতি উঠিবলৈ হঠাৎ আহি টিকেটটো দিলেই হ'ল, কোনো শিক্ষাগত অৰ্হতা নাই, তেনেকুৱা ধৰণৰ হয়তো অসমৰ পৰা নহ'ব কিন্তু চিন্তাটো আপোনাৰ দৰে ব্যক্তিসকলৰ পৰা আহিবনে? বা চাওক, ৰাজনীতি কৰিবলৈ আটাইতকৈ ডাঙৰ যোগ্যতা লাগে, মানুহৰ মৰম লোৱাটো বহুত টান কাম, সেইটো এনেই নাপায়। ৰাজনীতিত এডুকেশ্যনৰ বহুত প্ৰয়োজনীয়তা আছে বুলি মই তেনেকৈ নাভাবোঁ। ৰাজনীতিত মানুহৰ মন, এটা আধুনিক মন আৰু মানুহৰ লগত একেবাৰে সুখ দুখৰ লগত মিলি যাব পৰা মন লাগে, আৰু সেইটো পলিটিক্সৰ কোৱালিফিকেশ্যন। তেনেকৈ খেলুৱৈ এজন হ'বৰ কাৰণে আপোনাক পঢ়া শুনা নালাগে, আপোনাক স্পৰ্টছ ৰিলেটেড কোৱালিফিকেশ্যন লাগিব। গায়ক এজন হ'বৰ কাৰণে পঢ়া শুনা নালাগে, তাত এটা ভাল কণ্ঠ লাগিব। কোনো ফিল্ডৰ কোৱালিফিকেশ্যন এটা আনি বেলেগ এটা ফিল্ডত আপুনি দি দিব নোৱাৰে, এইবোৰ সমান্তৰাল লাইন হয়। আপুনি যদি কয় বিহুত গান গাবৰ কাৰণে এম এ পাছ কৰিব লাগিব, এইটো কেনেকৈ হ'ব? সেই সন্দৰ্ভতে সুধিছোঁ যে আজি জালুকবাৰীত এনেকুৱা পৰিৱেশ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জিকিব তেনেকুৱা ধৰণৰ কথা, বা বিৰোধীসকলে অফ দ্য ৰেকৰ্ড কয় যে ইয়াত লাভ নাই, আমি ফৰ্মেলি দিছোঁ, চিক্ৰেটটো কি, বেলেগে কিয় নোৱাৰে? বা একো চিক্ৰেট একো নাই, ৰাইজৰ কাৰণে সমস্ত উজাৰি দিয়ক, ৰাইজৰ কাৰণে সৰ্বস্ব উজাৰি দিয়ক, বাকী একো নালাগে। কিমানে সমালোচনা, বহুত কিবাকিবি জীৱনত বহুত কৰিলে, কিন্তু যেতিয়া মই নিজে জানো যে মই যিমানখিনি মোৰ শক্তি আছে গোটেই শক্তিখিনি মই উজাৰি দিছোঁ। সাধাৰণ ৰাইজ বহুত ভাল, তেওঁলোকে কাক কেনেকৈ ক'ত স্বীকৃতি দিব লাগে জানে। সাধাৰণ ৰাইজৰ মনটো আৰু টিভিৰ টক শ্ব'ত বহা মানুহৰ মনৰ মাজত বহুত পাৰ্থক্য আছে। আপুনি দীৰ্ঘ বছৰ ধৰি মন্ত্ৰী হৈ আছে বা অসমৰ মন্ত্ৰী হৈ আছে, বা বিভিন্ন সময়ত এবাৰ আপুনি নিৰ্বাচন নেখেলোঁ বুলিও কৈছিলে, গতিকে 2021ত আপোনাৰ পৰিকল্পনা কি? 6 এপ্ৰিলত ইলেকশ্যন হ'ব, 2 মে'ত ৰিজাল্ট দিব, 3-4 তাৰিখে গোটেই কথাবোৰ পৰিষ্কাৰ হ'ব। আজি যিবিলাক কথাই বিতৰ্কৰ সৃষ্টি কৰিব, মেডিয়াক 10টা কথা লিখিব, খোৰাক দিব, মই সেইবোৰ কথা কিয় কওঁ? আপোনাৰ মই আপোনাক কিবা উত্তৰ দিলোঁ, এইটোতো আপোনাতে চেঞ্জ হৈ নাযায়। কালি আকৌ 10খন পেপাৰে 10 ধৰণে লিখিব। এতিয়া মোক ইলেকশ্যন জিকিব লাগে। দ্ৰোণাচাৰ্যই অৰ্জুনক কি কৈছিল, চকুটো চাই থাক চৰাইটো। গতিকে মোৰ এতিয়া চকু ইলেকশ্যন। বিজেপিৰ 60জন বিধায়ক আছিলে, 16জন মন্ত্ৰী আছিলে, কিন্তু এতিয়া আটাইতকৈ ব্যস্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁ দায়িত্ব ল'ব লগা হৈছে। তেনেকুৱা নহয়, চবেই নিজৰ ধৰণে নিজৰ কাম কৰি আছে, কোনো অতি মানুহ নহয়। মই মোৰ ধৰণে কাম কৰিছোঁ, আন এজনে আন এজনৰ ধৰণে কাম কৰিছে, মোক পাৰ্টীয়ে এখন প্লেটফৰ্ম দিছে, মই প্লেটফৰ্মখন লৈছোঁ, কাম কৰিছোঁ, আন এজন কাৰ্যকৰ্তাক আন এটা প্লেটফৰ্ম দিছে, কাম কৰিছে। গতিকে কামটো কোনে কৰিছে, কোন লাইমলাইটত আছে, এইবোৰ নহয়। এজন পৃষ্ঠা প্ৰমুখেও নিজৰ দায়িত্ব সততাৰে সৈতে কৰি আছে। এতিয়া আবেলি 5 বাজিছে আৰু 5ম সভা সমাপ্ত কৰাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এবাৰ গুৱাহাটী বিমানবন্দৰলৈ আহিছে, শিলচৰলৈ যাবলৈ, য'ত তেওঁৰ ৰোড শ্ব' আছে সন্ধিয়া। হয়, পুৱা 9 বজাতে আমি যাত্ৰা কৰিছিলোঁ, সন্ধিয়া 5 বাজিছে এতিয়া, কিন্তু যাত্ৰা এতিয়াও সামৰণি হোৱা নাই। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিছু ভাগৰ লাগিলেও কিন্তু মন তেওঁৰ ভাগৰি পৰা যেন লগা নাই। উত্তৰ একেটাই আৰু, 6 তাৰিখৰ পিছত ৰেষ্ট ল'ম। সময় ক'ত পায় প্লানিং কৰা? আজি দেখোন দেখিছোঁ যে ৰাতিপুৱা 9টা বজাত ওলাল, এতিয়া ৰাতি 1টা বজাত ঘৰ সোমাব। তাৰপিছত আমাৰ পাৰ্টীৰ ভাল টীম আছে, মোৰ হয়, তেওঁলোকে প্লেনিং কৰে, মই প্লেনিং নকৰোঁ। আহিছে আহিছে হিমন্ত আহিছে আহাৰে বতৰা লৈ।
হেমন্ত আহিছে আহাৰে বতৰালৈ উৰাজে পকাই দিও ওলাই যাওঁ পাতলৈ সঁহাৰি দিবলৈ আমি পুৱা ন বজাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু এতিয়া নিশা বাৰ বাজিছে আৰু শিলচৰৰ পৰা আহি আমি গুৱাহাটী বিমানবন্দৰ উপস্থিত হৈছোঁ। এতিয়াও যাত্ৰা শেষ হোৱা নাই, এতিয়াও ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঘৰলৈ যাব, তাতো কিছু বৈঠক হ'ব। গতিকে এটা দিনৰ কাৰ্যসূচী কিমান ব্যস্ত হ'ব পাৰে আজিৰ অনুষ্ঠানৰ যোগেদি দৰ্শকে গম পাইছে। আমি সুধিবলৈ চেষ্টা কৰিম ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। অনুষ্ঠানৰ আৰম্ভণিতে আমি সুধিছিলোঁ যে ভাল হ'বনে, ভালে আছেনে। আজি পাঁচখনকৈ দ্বিতীয় পৰ্যায়ৰ বৈঠক, তাৰপিছতে শিলচৰৰ ৰোড শ্ব'ৰ পিছত মই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ কাৰণে সুধিছোঁ, ভাল হ'বনে, কিমান ভাল হ'ব? যি ধৰণে জনতা ওলাই আহিছে, মই দেখিছোঁ যে প্ৰথম পৰ্যায়তকৈ দ্বিতীয় পৰ্যায়ত আমাৰ প্ৰতি সমৰ্থন অধিক বাঢ়ি আছে। মিটিঙত মানুহৰ সংখ্যাও বাঢ়িছে, উৎসাহো বাঢ়িছে, আৰু মই ভাবোঁ যে প্ৰথম পৰ্যায়তকৈও দ্বিতীয় পৰ্যায়ত আমি যিটো মোমেণ্টাম আমি বিল্ড আপ কৰিছিলোঁ সেইটো আমি ৰাখিব পাৰিম। অনুষ্ঠানৰ আৰম্ভতে মই জিকিব বা হাৰিব কেইজনমান নেতাৰ নাম উল্লেখ কৰিছিলোঁ আৰু এতিয়া আৰু কেইজনমানৰ নাম উল্লেখ কৰিছোঁ। অকপ সভাপতি অতুল বৰা, তেখেত জিকিব, ভাল ভোটত জিকিব এইবাৰ। কাৰ্যকৰী সভাপতি অকপৰ কেশৱ মহন্ত, তেওঁ ভাল ভোটত জিকিব। অজন্তা নেওগ কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিছিল, খুব ভাল ভোটত জিকিব। চতিয়া সমষ্টিৰ এজন চৰ্চিত নেতা পদ্ম হাজৰিকা, তেওঁ ভাল ভোটত জিকিব। নতুনকৈ প্ৰথমবাৰৰ বাবে প্ৰাৰ্থী হোৱা লখিমপুৰৰ মানৱ ডেকা জিকিব। নাহৰকুঠীয়া তৰংগ গগৈ, খুব ভাল ভোটত জিকিব। হয়, এয়া আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আহি বাৰটা বজাতো এতিয়াও ভাগৰি যোৱা নাই, যদিও যথেষ্ট শাৰীৰিক কষ্ট হৈছে, আমি প্ৰতিটো মুহূৰ্ত দেখুৱাইছোঁ। আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আগলৈও তেওঁ সুস্বাস্থ্যৰে অসমৰ উন্নয়নৰ হকে কাম কৰি যাওক। পুৱা ন বজাত ঠিক এই স্থানৰ পৰা আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত যাত্ৰা কৰিছিলোঁ আৰু এতিয়া নিশা 12:30 পাৰ হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 15.5 ঘণ্টাৰ যাত্ৰা সামৰি ঘৰত প্ৰৱেশ কৰিছে আৰু 15.5 ঘণ্টাৰ জাৰ্ণিয়ে সামৰি লৈছিল ডিফুৰ পৰা কমলপুৰলৈ 5খনকৈ জনসভা, তাৰপিছত শিলচৰৰ ৰোড শ্ব'ৰ পিছত 15.5 ঘণ্টাৰ যাত্ৰাৰ সামৰণি ঘটিছে। আৰু এই যাত্ৰাৰ অন্ততঃ এটা কথাই ক'ব লাগিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত বহুতৰে হয়তো ৰাজনৈতিক আদৰ্শৰ পাৰ্থক্য থাকিব পাৰে, কিন্তু এই প্ৰচণ্ড উদ্যম আৰু পৰিশ্ৰমে কেৱল এটা ৰাজনৈতিক দলৰে নহয়, এটা জাতি, এখন ৰাজ্যৰ ভৱিষ্যতো যে সলনি কৰাৰ ক্ষমতা ৰাখে তাত নিশ্চয় কাৰো সন্দেহ নাথাকে। নিউজ লাইভৰ এই বিশেষ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, পুনৰ লগ পাম।